পাতত দিয়া গাহৰি মাংস কেনেকুৱা টেষ্টি আছিলে আৰু দেখাই আছো আপোনালোকক বিভিন্ন ধৰণৰ খানা আজি ক'ত আহিছো জনাই আছো ভিডিঅ'টো লাষ্টলৈকে চাই থাকক গাইছ বহুত গাহৰি মাংস খাই দিলোঁ পুৰা টেষ্টি আছিলে পেট ভৰাই ডবাই দিলোঁ আপোনালোকে চাই থাকক ভিডিঅ'টো আপোনালোকে মই আজি আহিছোঁ হেৰিটেজ কিটচেন এইটো দেখিবলৈ পাইছে হেৰিটেজ কিটচেন ফাৰ্ষ্ট ফ্ল'ৰতে আছে আপোনালোকে দেখিবলৈ পাই আছে সন্মুখত আৰু লোকেশ্যনটো যদি জনাই দিওঁ আপোনালোকে গম পায় উদেশনা যিটো মল আছে উদেশনা মানে বিল্ডিং ৱেষ্ট ছাইড আছে এই যিটো উদেশনা বিল্ডিং আছে তাৰ একদম ৰাইট ছাইডে আছে দেখিবলৈ পাইছে হেৰিটেজটো হ'ল ডাউন টাউন হস্পিটেল এইখন হ'ল দিছপুৰ ব্ৰিজ দিছপুৰ ব্ৰিজখন এনেকৈ আহি পেলাই ইয়াতে এণ্ড হৈছে ডাউন টাউন হস্পিটেলখন আছে ডাউন টাউনৰ একদম এইখিনিতে উদেশনাৰ কাষতে আছে হেৰিটেজ কিটচেন তো ব'লক ভিডিঅ'টো লাষ্টলৈকে চাই থাকক ইয়াতে পাই ধুনীয়া ধুনীয়া পৰ্ক থালি আপোনালোকে ব'লক এতিয়া ভিতৰলৈকে যাওঁ আপোনালোকক দেখাই আছোঁ একদম বঢ়িয়াকৈ তো হেৰিটেজ কিটচেনৰ ভিতৰভাগ আপোনালোকক দেখাই দিছোঁ চাওক ইয়াতে আপোনালোকে আহি পেলাই ধুনীয়াকৈ বহিব পাৰিব আৰু এনেকৈ ওপৰ ফালেও বহা সুবিধা আছে এইটো হ'ল ওপৰৰ স্পেচ আপোনালোকে ধুনীয়াকৈ বহি ইয়াতে ধুনীয়া খানা খাব পাৰিব তো গাইছ দেখিবলৈ পাইছে গোটেইখিনি খানা লাগি গৈছে এইখন হ'ল ইয়াৰে স্পেচিয়েল পৰ্ক থালি আপোনালোকক দেখাই দিছোঁ এই পৰ্চনটো পূৰা স্পেচিয়েল পৰ্ক থালিৰ আণ্ডাৰত পৰে বাকী এইটো পাতত দিয়া গাহৰি মাংস আৰু মাছটো এক্সট্ৰাকৈ লৈছোঁ লগতে আপোনালোকে যদি চিকেন লোকেল চিকেন থালি লয় এইটো আইটেম পাই যাব ফিছ থালি ল'লে এইটো ফিছ বইল পাই যাব লগতে চিকেন বইলো পাই যাব এইটো বেলেগ বেলেগ থালিত পাই যাব এইকেইটা আইটেম এক্সট্ৰা লগতে মাছ পিটিকাও আছে আৰু বাকী এইকেইটা কি কি আছে দাদাই জনাই দিব দাদা নমস্কাৰ দিগন্ত দা আছে ইয়াৰে চেফ হয় তো দাদাৰ হাতেৰে আজি খাব পাৰিম তো দাদা জনাই দিয়ক প্ৰথমতে যিখন পৰ্ক থালি আছে তাত কি কি আছে প্ৰথমতে টোপোলা ভাত আছে এইটো হ'ল বিন আৰু আলু ভাজি এইটো বেঙেনা পিটিকা এইটো কিহৰ হেৰি হয় পানী টেঙা বঢ়িয়া এইটো পৰ্ক কিহেৰে বনাইছে আমাৰ চিম্পল ষ্টাইল আৰু হয় এইটো মাটিমাহ দাইল এইফালে আছে নেমু পিঁয়াজ আৰু ভোট জলকীয়া ন এইটো এইটো কিহৰ চাটনি পুদিনা চাটনি এইটো আমাৰ পায়স আছে ধুনীয়া খীৰ আছে দেখিবলৈ পাইছে দাইল আছে আলু পিটিকা আছে এইটো কি হয় পৰ্ক চালাড গাহৰি মাংস চালাড একদম পিঁয়াজ একদম দেখিবলৈ পাইছে পিঁয়াজ আৰু গাহৰি মাংস ধুনীয়াকৈ আছে সৰু আলু ভাজি এইফালে আছে অমৰা চাটনি এইটো নিজে বনোৱা নেকি হোম মেড অমৰা চাটনি আছে এইটো পৰ্ক বইল নেকি পৰ্ক বইল আছে বেম্বো চুট আছে নেকি বেম্বো চুটৰ লগত পৰ্ক বইল এইটো কি হয় কচু পিটিকা আৰু এইফালে অমিতা খাৰ আছে তো এইখিনি আইটেম আছে দেখিবলৈ পাইছে লগতে এইফালে আছে পৰ্ক খৰিকা গাহৰি খৰিকা কেনেকুৱা জুচি আৰু দেখাতে কেনেকুৱা চাইন কৰি আছে দেখিবলৈ পাইছেনে ধুনীয়া লাগিছে আৰু লগতে আছে মাছ খৰিকা পুৰা মাছ দেখিবলৈ পাইছে এটা এনেকুৱা পিচ আছে আৰু এটা ডাঙৰ পিচ আছে এইটো এক্সট্ৰাকৈ লৈ লৈছোঁ লগতে পাতত দিয়া গাহৰিটো দেখাই আছোঁ আৰু এইটো এইকেইটা দেখাইছোঁ আপোনালোকক গোটেইকেইটা তো এইখন হ'ল থালি এতিয়া পাতত দিয়া গাহৰিটো আপুনি খুলি দিব তো দিগন্তদাই একদম পাতত দিয়া গাহৰিটো বঢ়িয়াকৈ দেখাব ৱাও দেখিবলৈ পাইছেনে কেনেকুৱা ধুনীয়া লাগিছে এইটো হ'ল পাতত দিয়া গাহৰি মাংস আপোনালোকে ট্ৰাই কৰিব পাৰিব এইটোৰ কাৰণে মই বহুতেই বেছি এক্সাইটেড ইয়াতে মানে আপোনালোকক গোটেইখিনি দেখাই দিলোঁ কি কি খানা ইয়াতে আছে তো এতিয়া এক্সাইটেড হৈছোঁ ইমান ধুনীয়া খানা সন্মুখত আছে আপোনালোকক মই মানে কি ক'ম আৰু এতিয়া এক্সাইটেড হৈছোঁ খাবলৈ তো ব্লগ ভিডিঅ'টো আৰম্ভ কৰোঁ লাষ্টলৈকে চাই থাকক গোটেই খাই পেলাই আপোনালোকক দেখাই আছোঁ আৰু খাই নো কেনেকুৱা লাগে জনাই আছোঁ হেৰিটেজ পৰ্ক থালি লগত আছে আৰু এক্সট্ৰাকৈ লৈ লৈছোঁ দেখিবলৈ আছেনে পাতত দিয়া পৰ্ক তো গাহৰি খৰিকাৰ ষ্টিক এটা আছে আৰু চিকেন মানে মুৰ্গী খৰিকাৰ ষ্টিক এটাও আছে তো পৰ্ক খৰিকাৰ পৰা গাহৰি খৰিকা দেখিবলৈ হৈছে পিচটো ৱাও গাইছ কেনেকুৱা জুচি পিচ গাইছ সঁচাকৈ কৈছোঁ বিৰাটেই টেষ্টি এপিচ খালোঁ আৰু এপিচ খাব লাগে এতিয়া তো দেখাই দিয়া ধুনীয়া পৰ্কৰ পিচ পৰি গ'ল পাই নাই দেখিবলৈ পাইছে মজা লাগিছে ট্ৰাই কৰিব বিৰাট ভাল পাব তো গাইছ এইবাৰ হ'ল চিকেন খৰিকা দেখিবলৈ পাইছে তো যিসকলে গাহৰি নাখায় তেওঁলোকৰ কাৰণে পুৰা স্মকি ফ্লেভাৰটো আৰু গাইছ এইবাৰ হ'ল পাতত দিয়া গাহৰি মাংস এইটো খাবৰ কাৰণে মই আৰু বেছি এক্সাইটেড হৈছোঁ দেখিবলৈ পাইছোঁ কেনেকুৱা ধুনীয়া লাগিছে ধুনীয়া ধুনীয়া গাহৰি মাংসৰ পিচ ধুনীয়াকৈ সিজি গৈছে পুৰা চফ্ট দেখিবলৈ পাইছে দেখাতে ভাল লাগি আছে লগত আছে ইয়াত ধুনীয়া পিঁয়াজ আৰু ধনিয়া চনিয়া দি দিছে জলকীয়া দি দিছে
Actually, guys, this is a co-part of the table. This is a part of the flavor. I use a mango. I use a gumpa. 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 I use a Wow. So, this is chunia, khamti lahi saul. Dekhi bolle paise. The oil eta thake saul tot. Apnaloke gom pai aru iar lot khai bhal lage boil. Ei karone mou kham boil. Prothomote gauri boiler pora start korim. Dekhi bolle paise. Gauri boil with bamboo soup. So, chunia. Gauri honey loose part of it. When a tupula hat for a boil canard, or when a boil, you can boil the short look habit. So, the cable is in Gauri to put a honey soup. Pato Lord. So, guys, it's a money for a hoe. A dialess, a buria. Poruelu ase tar pisot alu pitika to balba balba aru eibar hol pork salad dekhibole beshe gauri horo horo tukura ase aru piyaj ase dhuniya ase logote ase jolokia to nike salad type ot apnaloke khabo paribo jodi he gauri mangko khai bhal pai to etu khai sao kini kwa lagise beshi bagiyate piyaj ase apnaloke dekhibole paise piyajor hongkha beshi tar logot gauri mangko horo piece to khai tu bhale lagise pura chatni type ot ba salad type ot apnaloke try koribo pare beana pabo to mo khai bhal paisu aru olop khai sao to salad talot khai ane bhale lage gauri mane ki aru gauri tu emotion hoy hoyne na আৰু এইবাৰ মোৰ খাব মন গৈছে ডাঙৰ মাছ এপিছ এনেকে খৰিকা কৰি দিছে দেখিবলৈ পাইছে মাছটো বহুত ডাঙৰ হয় আৰু তাৰ এনেক খৰিকা পিছ ডাইৰেক্ট খাই দিছো ভাঙিব চেষ্টা কৰিছিল বাৰু আৰু ওপৰত অলপ মানে স্মোকি ফ্লেভাৰটো আছে ইয়াৰে আপোনালোকে মানে ট্রাই কৰিলে গম পাবৰ ভিতৰটো পুৰা হিজি গৈছে মাছৰ তো বেয়া লগা নাই খাই আৰু এইবাৰ খাম পানী টেঙা এটো খাব বহুত মন গৈছে কাৰণ আপোনালোকে গমৈ পাই জি হকলে খাই পাইছে তো বহুত বেছি ধুনিয়া এটা টেস্ট মানে ইমান মজা লাগে খাই পেলাই তো পানী টেঙা আপোনালোকে ইয়াতে পাই যাব তাৰ পিছত বেঙেনা পিটিকাটো খালো বেঙেনা পিটিকা মানে সকলোখিনি খানাই খালো যেটো ভেরাইটিজ অফ ডিশেস আছে আৰু তাৰ পিছত ইয়া বিন আৰু আলু ভাজি লগতে মাটি দেল আৰু এইফালে গৰৈ মাছ পোৰা পিটিকা তো সকলোখিনি খালো খাই ভাল পালো আপোনালোকে ট্রাই কৰিব এনেকুৱা ট্ৰেডিশনেল থালি বা বেলেগ বেলেগ ধৰণৰ থালিও আপোনালোকে ইয়াতে পাই যাব বাৰু বিভিন্ন ধৰণৰ থালি আৰু তাৰ পিছত গাউৰি মাংস ঘৰত বনোৱা ষ্টাইলত মানে মছলা পাতি অকণমান দি মানে আৰু আলু চালু দি পেলাই এনেকে সিম্পল ষ্টাইলত আৰু সেইটো ট্ৰাই কৰিলোঁ আৰু ডাইৰেক্ট গাউৰি মাংস পিছ দেখিবলৈ পাইছেনে আপোনালোকে তো খাই ভালেই পালোঁ আপোনালোকে ট্ৰাই কৰিব আৰু মেইন কথাটো হ'ল ইয়াতে বেলেগ বেলেগ ধৰণৰ থালিও পাই যাব হাৱাৰ মাংস পাই যাব লগতে ছাগলী মাংস পাই যাব বা বেলেগ বেলেগ খানাও পাই যাব তো আপোনালোকে আহিব মেনুখন মই লাষ্টৰ ফালে দেখাই আছোঁ আপোনালোকক মেনুখন চেক কৰি ল'ব আৰু ট্রাই কৰিব আৰু এইফালে কচু পিটিকাটো খাই ভাল লাগিল আৰু এয়া আছে সমুখত মেনু ভিডিওটো পজ কৰি পেলাই আপোনালোকে মেনুখন চেক কৰিব মই দেখাই দিছো এবাৰ ভালকে মেনুখন চাই লওক গাইছ বৰিয়াকে খোৱা লওক হৈ গ'ল আৰু এটা যাব লাগে একদম পেট ভৰি গৈছে গাহৰি মাংস খাই আপোনালোকে আহিলে ইয়াতে গাহৰি মাংস বৰিয়াকে খাব পাৰিব টেস্টি আছিলে পাতত দিয়া গাহৰিটো ট্রাই কৰিব লগতে বেলেগ বেলেগ ধৰণৰ গাহৰি পোৱা যায় মানে ৰেচিপি পোৱা যায় গাহৰি লগতে হাঁহটো ইয়াতে বহুত ভাল বুলি কৈছে আজি বাৰু হাঁহ খোৱা নহ'ল পিছত কেতিয়াবা খাব লাগিব ইমান একেলগে খাব নোৱাৰি গতিকে আপোনালোকে আহিব ডাউনটাউনৰ একদম পইণ্টতে আছে ডাউনটাউন হস্পিটেলৰ একদম কাষতে আপোনালোকক লোকেশ্যনটো জনাই দিছোঁ তো নেক্সট ভিডিঅ'ত লগ পাম এতিয়ালৈকে বাই বাই টেক কেয়াৰ লাগিল যে অসম বাই বাই গাইছ আৰু প্লিজ ছাবস্ক্ৰাইব কৰি দিব শ্বেয়াৰ কৰি দিব